আজি মহালয়া ধৰালৈ আগমন দুৰ্গতিনাখিনি শ্ৰী শ্ৰী দুৰ্গাদেৱী আমি আহি উপস্থিত হৈছোঁহি দেৰগাঁৱৰ যি ঐতিহাসিক দেৱগাম পূজাস্থলী। দেখা গৈছে যে পুৱাৰ পৰাই মহালয় উপলক্ষে এই মণ্ডপত ভিৰ হয়। যিহেতু বিগত সময়তো এই মণ্ডপে এক চৰ্চা লাভ কৰিছিলে, বিভিন্ন ধৰণৰ আকৰ্ষণীয় যি কাৰুকাৰ্য সেইবাবে বিখ্যাত হৈ পৰিছিলে। আমি তাৰ উদ্যোক্তাক লগ পাইছোঁ। উদ্যোক্তাৰ পৰা আগতীয়াকৈ এইবাৰ পূজাৰ পৰিৱেশৰ বিষয়ে কিছু কথা জানিম। প্ৰথমে আপোনাক আমি স্বাগতম জনাইছোঁ। পূজাৰ এইবাৰ কেনেকুৱা ধৰণৰ হ'ব চাওক। ময়ো এই মহালয় উপলক্ষে আপোনালোককো শুভেচ্ছা জ্ঞাপন কৰিছোঁ। এইবাৰ পূজা আমাৰ লালকিলা আৰিত পেণ্ডেল হ'ব আৰু মা দুৰ্গাৰ প্ৰতিমূৰ্তি যিটো স্থাপন কৰিম। মাৰ বিভিন্ন ৰূপ, মাৰ এশটা হাতো থাকিব পাৰে, একাৱন্নখন হাতো হ'ব পাৰে, কোনো মাক দেখা নাই। কিন্তু চৰ্চাৰ বিষয় হৈছে, শুনিছোঁ যে এইবাৰ মাৰ একাৱন্নটা হাতৰ প্ৰতিমা আমালোকে স্থাপন কৰিম বুলি সমালোচনা কৰিছে কিছুমানে। কিন্তু মই ভক্তসকলক অনুৰোধ কৰিছোঁ যাতে তেওঁলোকে এইবিলাক ভিতৰ চৰত নোসোমায়, কাৰণ মাক কোনো দেখা নাই। মাৰ এশখন হাতো থাকিব পাৰে, পাঁচশখন হাতো থাকিব পাৰে। গতিকে এইবাৰ আমি যিটো মূৰ্তি স্থাপন কৰিছোঁ সেইটোতে অভিলেখ স্থাপন কৰিব। আমাৰ নেদেখা মানুহ বহুত ভক্তসকলে মাৰ এই ৰূপটো দেখিব। মই আশা ৰাখিছোঁ এই মহালয়া যেনেকৈ হাজাৰ হাজাৰ মানুহৰ আগমন ঘটিছে, মইতো ভবা নাছিলোঁ যে ক'ভিডৰ পৰিস্থিতিত ইমান মানুহৰ সমাগম হ'ব বুলি। আশা কৰিছোঁ আগন্তুক দিনতো আমাৰ লাখ লাখ মানুহ ইয়াত সমাগম হ'ব আৰু আমি চৰকাৰৰ যিটো SOP সেই SOP আমি আখৰে আখৰে পালন কৰিম। আমাৰ ইন আৰু আউট দুটা গেট ইয়াত নিৰ্মাণ কৰা হৈছে। এফালেদি মানুহ ওলাব, আনফালেদি মানুহ ওলাব আৰু 40 জন মানুহৰ ওপৰত পেণ্ডেলত আমি বেছিকৈ সমাগম হ'ব নিদিওঁ। আৰু মানুহ ভক্তসকলক অনুৰোধ কৰিম যে তেওঁলোকে ভেকচিন লৈ ভিতৰত যাতে প্ৰৱেশ কৰে আৰু আমাৰ গোটেই পেণ্ডেলটো ৰাতিপুৱা আৰু গধূলি দুইবেলা আমাৰ চেনিটাইজ কৰা হ'ব। দেখা গৈছে যে বিগত সময়তো আপুনি চৰ্চা লাভ কৰিছিলে, বিভিন্ন কাৰুকাৰ্যই আপুনি মণ্ডপটোৰ লগত আপুনি জড়িত মানুহ কাৰণে ঘটিছে চৰ্চা লাভ কৰিছিলে। এইবাৰো আৰম্ভ নহওঁতে আপুনি চৰ্চা হৈছে যে আপুনি 51খন হাতে নিৰ্মাণ হৈ কৰাইছে যে দেৱী দুৰ্গা। লগতে এইবাৰ বিগত সময়ত আপুনি দেখা গৈছে ইয়াৰ যিটো ৰাহি ধন অনাথ আশ্ৰমকে আদি কৰি আপুনি বহু বানপানীৰ সাহাৰ্য বা অন্যান্য আপুনি সামাজিক কাম কাজত খৰচ কৰিছে আৰু আপোনাক একক প্ৰচেষ্টা হৈছে যে আপুনি 51খন হাতে নিৰ্মাণ হৈ কৰাইছে যে দেৱী দুৰ্গা। লগতে এইবাৰ বিগত সময়ত আপুনি দেখা গৈছে ইয়াৰ যিটো ৰাহি ধন অনাথ আশ্ৰমকে আদি কৰি আপুনি বহু বানপানীৰ সাহাৰ্য বা অন্যান্য আপুনি সামাজিক কাম কাজত খৰচ কৰিছে আৰু আপোনাক একক প্ৰচেষ্টাতে পূজাভাগ হয় বুলি আমি ক'ব পাৰোঁ, কাৰণ আপুনি যথেষ্ট কষ্ট কৰে। এনেকুৱা বিতৰ্কই পূজা বিতৰ্কই উৎসাহ ম্লান পেলায় নেকি? চাওক, আমাৰ হিন্দু দেউতাৰ 33 কোটি দেউ দেউতা, এতিয়া 33 কোটি দেউতাকতো চবে দেখা নাই। আৰু মই সকলোকে অনুৰোধ কৰিছোঁ যাতে আমাৰ মনোবলটো ভক্তসকলে ভাঙি নিদিয়ে বা যিবিলাকে বিতৰ্ক কৰে তেওঁলোকৰতো কাম নাই। তেওঁলোকক আমি অনুৰোধ কৰিছোঁ যে আমি যি কষ্ট ভাগ কৰি আমাৰ যিটো টীম আছে এই দেৱগ্ৰাম আজি বা দুৰ্গা উৎসৱৰ সমূহ সদস্যবিলাকে আজি এমাহ ধৰি তেওঁলোকে দিনে ৰাতিয়ে কাম কৰি আছে। আৰু মই ভাবোঁ যে বিতৰ্ক সূচনা হ'লে লাভ নাই, কাৰণ কোনো মানুহে মাৰ ৰূপবিলাক দেখা নাই আৰু যিবিলাকে সমালোচনা কৰিব তেওঁলোকক মায়ে নিজৰ ফলটো দেখাব বুলি মই আশা কৰিছোঁ। আৰু মইতো গোটেই পৃথিৱীৰ শান্তিৰ প্ৰচেষ্টাৰ কাৰণে এই কৰোণা মহাৰূপ তাক দূৰ কৰিবৰ কাৰণে মাৰ ওচৰত আমি আশীৰ্বাদ কৰিছোঁ যে হে মা, তুমি এই কৰোণা মহামাৰীটো অতি সোনকালে গুচি যোৱা আৰু গোটেই মানুহ পৃথিৱীৰ মানুহবিলাকক তথা আমাৰ অসমৰ ৰাইজক সুস্থ কৰি ৰাখা। কিমান মানুহ সমাগম হ'ব বুলি আপুনি বিশ্বাস কৰে? যথেষ্ট আহল বহল পেণ্ডেল আপুনি তৰিছে, মণ্ডপ নিৰ্মাণ কৰিছে, কৰাইছে, কিমান মানুহৰ সমাগম হ'ব বুলি আপুনি ভাবে? চাওক, এইবাৰ আমাৰ যিটো পেণ্ডেলৰ মূল থিম হ'ল সেইটো হ'ল লালকিলা। আমি লালকিলা আৰিত এই পেণ্ডেলভাগ বনাইছোঁ। আমি আশা কৰিছোঁ যে ষষ্ঠী, অষ্টমী, নৱমী, দশমী দিনাখন 5 লাখ মানুহৰ সমাগম হ'ব বুলি আমি আশা কৰিছোঁ। হয়, এয়া আছিল পূজা সমিতিৰ এজন উদ্যোক্তা। তেখেতে কৈছে যে সম্পূৰ্ণ ক'ভিড প্ৰটকল মানি পূজাভাগৰ যি স্থলী, পূজাস্থলী সম্পূৰ্ণভাৱে নিৰ্মাণ কৰিছে। আৰু আমি আৰু এজন লগ পাইছোঁ, এজন যুৱক, তেওঁৰ পৰা আমি জানিম কি ক'ব পূজা। পূজা এইবাৰ মানে যেনেকৈ গম পাইছে যেন পূজাটো বহুত ডাঙৰকৈ পতা হ'ব। এইবাৰ পেণ্ডেলৰ হাইটটো আপোনাৰ 55 পৰা 60 ফুট ওখ হ'ব পেণ্ডেলটো। এইবাৰ মা গোসানী যেনে গম পাইছে যেন 100 হাতো থাকিব পাৰে বা 51 হাত থাকিব। মাৰ এবাৰ ইউনিক থিম, এটা ইউনিক ৰূপত মাক এটা দেখি পাব। আৰু পেণ্ডেলৰ থিমটোও বহুত ইউনিক, যেনিবা কৈছে যেন বাহিৰ লালকিলা টাইপত পেণ্ডেলটো বনোৱা হ'ব আৰু ভিতৰে চাই 2 স্কাই টাইপ থিম আছে, যেনিবা দেখিব পাৰিছে যেন নীলা আছে,
তাত বগা রঙের ডাব বনাই থ আছে, তারপর আপনার তরা আছে, পেন্ডেলটি এনেকে সাজা হয়েছে। হয়, আমি সতীর্থ কেমেরা পার্সনের পোনপটিয়াকে সেই যে ভিড় দেখাবলে অনুরোধ করেছি। পরবর্তী সময়ত আমি আজি যে ভক্ত সকল সমাগম হয়েছে, ভক্ত সকলের মনের কথা জানিবৰ বাবে সকলে ঘুরবলে আহে। আজি দেবীর আবির্ভাব হয় আজির দিনটিতে, আজি পার্বণ শ্রদ্ধাও পালন করে সকলে, খুবই ভাল লাগিছে। কোভিডর মাজতে সকলে বুঝি পারিছে, নিয়মবিল মানি ওলাই আছে, ভালেই লাগিছে উৎসবের পরিবেশ দেখি ভাল লাগিছে। এনেকা মানে দেখা নাছিল, ভাল লাগিছে আজি রাতেপা এনেকা পরিবেশ দেখি খুব ভাল লাগিছে। আগমন বিশেষ আজি যথেষ্ট মানুষ হয়েছে, আর উদয়নপুর যুবকবিল আমি বুঝাই দিয়া হয়েছে যে আপনার বোলো মুঠতে দ্রুত গতিত গাড়িবিল নচলাব, ধীরে ধীরে চলাব, আর সকল মানুষ মানে সুরক্ষিত হব। গতি সেই অনুপাতে মানে ধীরে ধীরে চলাইছে বারো মোটরসাইকেল, আর মানুষ কিন্তু যথেষ্ট হয়েছে, লাখের উপর হব মানুষ। কিন্তু এটা মানে দুর্গা পূজা আগমনের কোনো এদিন এনেক আমার জায়গা মানে দেখা নাছিল, গতি আজি যথেষ্ট মানুষ। আজি আইন শৃঙ্খলাতো সিমান সমস্যা হওয়া নাই, সমস্যা হয়েছে যদিও, কিন্তু আমি কন্ট্রোলত রাখিছো মানুষ বর্তমান। হয় হয় হয়, কিন্তু এটা কথা হল কি আমাৰ এতিয়া বৰ্তমান যানজট ঠিকে আছে, কোনো হুলস্থুল গণ্ডগোল হোৱা নাই, আৰু নিয়মিতভাৱে চলি আছে। ধৰি লওক দুৰ্গা পূজালৈ শুভেচ্ছা থাকিলে, আৰু এনেধৰণে চলি থাকিলে আমাৰ সকলোৱে মানে আনন্দ উপভোগ কৰি ৰাইজে এনেধৰণে চলাই যাব পাৰিব।